কি কলে কম হইছো ইয়াছক শ্রী মাধবদেবে 1450 অগত দিহা নদীৰ কাষতে ইয়াৰ ইন্টাৰেষ্টিং বস্তুৰে দেখিলো হা সব আপোনালোকক দেখাব খুতাং পুনৰ স্বাগত জনাইছো গৰিটো চেনেল সঞ্জীৱ বৰগোহাঁই লৈ আজি আপোনালোক সকলোকে জনাও যে আমি গৈ আছো 1450 অগত য'ত শ্রী শ্রী মাধবদেবে প্রতিষ্ঠা করেছিল তেওঁ নিজ হাতে এগছি বন্তি জ্বলাইছিল যার নাম অক্ষয় বন্তি রূপে অসমত আজিও চলি আছে হয় আপনাদের ঠিকই ভাবিছে কই আছো 1430 শকত শ্রী শ্রী মাধবদেব গুরুজনাই প্রতিষ্ঠা করা ঢেকিয়া খবর নাম ঘরলো তেতিয়া হলে আপনাদের অংশীদার হকছুন আবার এই যাত্রার লগত তেতে দেরি নকরি আহক আরম্ভ করো আজির ভিডিও আহিছিলো ঢেকিয়া খোৱালে কি হল মোৰ লগৰটো অহা নাই খাবলে খাবলে লম কিবা মানে এইখিনে জামুগুৰি পাৰ হৈ এখন মানে এনেকে গাড়ী এখনৰ দোকান এখন আছিলে বাট ইয়াৰ ইণ্টাৰেষ্টিং বস্তু এটা দেখিলোঁ হা চব আপোনালোকক দেখাবলৈ লৈছোঁ এই বস্তুটো বহুত দিনৰ মূৰত পাইছোঁ হা এই আগতে আমি বোলে প্ৰায় নেপালোৱে বাৰু তেও অলপ অলপ পাইছিলোঁ এই হিন্দী চিনেমাবোৰ এনেকুৱা বৰ দিয়েগে ধৰক হিন্দী চিনেমাবোৰ এনেকুৱা দি দিয়ে খাই ফুৰিব লাগিছে মজা লাগিছে তো এনেই অকণমান আপোনালোকক দেখুৱাই দিলোঁ আৰু মেইন কথাটো হ'ল সেইটো গাইজ বস্তুৰে দেখাম চক ইয়াৰ ডিভাইডাৰ মানে এইটো যিটো ফ'ৰ লেনৰ মাজত ইয়াতে ডিচিছ অসমীয়া গিৰি ডিচিছ অসমীয়া গিৰি খেতি কৰিছে শাক পাচলি ঘৰতে খাব মানে ডিচিছ অসমীয়া গিৰি ফু ফণ্ডা দিছে নাই গাইজ কি ধুনীয়া ছোৱালী এজনী গৈ আছে ফণ্ডা মাৰিছ নাই কি কলে ব্লক আমি চিনি নাপাওঁ ভালকে আমি ইয়াৰ নহয় যে বেকতে থাকিব কলিয়াপাৰি আৰু এইফালেতো নাই তেনেকে দেখা নাই অ আপুনি এটা কাম কৰক বেকত এই দোকানকেইখন যে আছে দোকানকেইখনত এবাৰ সুধি লওক তেতিয়া কনফাৰ্ম হ'ব হো আণ্টি এজনীক পাই গ'লোঁ কিবা কলীয়া পানী ব্লকটো কোনটো একচুৱেলি আমিও চিনি নাপাওঁ আমি যিহেতু ইয়াৰ নহয় তো তেওঁলোকক তেওঁ গেটৱে চাজেষ্ট কৰিলোঁ আৰু যে দোকানকেইখনতে সুধি ল'বলৈ উপায়টো নাই চব প্ৰব্লেম চবৰে থাকে কিন্তু এতিয়া কি কৰিম উপায়হীন আমিও আমাৰো একো কৰিবলগীয়া নাই মানে নোৱাৰোতো কৰিবলৈ গাইজ আমি পাই গ'লোহি ঢেকীয়াখোৱা বৰ নামঘৰ আৰু বিশেষকৈ আমাৰ পিছত যথেষ্ট মানুহ কমি গৈছে আৰু দেই এতিয়া মানে শেহতীয়া হৈ গ'লতো তো মানুহ লাহেকৈ নাইকিয়া হৈ হৈ গৈ আছে তো এয়াই হৈছে ঢেকীয়াখোৱা বৰ নামঘৰ ৰামচে এইটো ধৰক এই সেইদিনাখনেই মুখ্যমন্ত্ৰী আমাৰ মামাই ইয়াতে হেৰি কৰিছিলেহি এইটো উদ্বোধন কৰিছিলে তো আমি এইখিনিতে ৰৈ লৈছোঁ অলপ দেৰি ৰ'ব লাগিব অকণমান ৰেষ্ট পাওক বাইকত বহুত জোৰত জাৰি আহিছোঁ তো অকণমান ৰৈ লওঁ তাৰপৰা আপোনালোকক তাতে ভিতৰত গৈ থাকোঁতে লগ পাই যাছোঁ আমি মই সেইদিনাখনি ক'ৰবাত থৈছিলোঁ লিখিতে থৈছিলোঁ এইটো নহয় মই ধুনীয়া জেগা এটাত থৈছিলোঁ এইটো নহয় ইয়াছ ইয়াতে থৈছিলোঁ সেইদিনাখনি মই ইয়াত থৈছিলোঁ মানে মই সেইকাৰণে ইয়াতে থৈ যাম এই ছোৱালীয়ে কিবা কৰোঁতে মোৰ মতলবেই নাই অ' গাইছ পাই গ'লোঁ সেইদিনাখনি য'ত থৈছিলোঁ বাইকখন তো ইয়াতে ছেফটি বহুত ফিল কৰিলোঁ কি পাৰ্কিং কোনে কি বুলি ক'লে উপায় নাই সেইদিনাখন লগ পাইছিলো ঠিকে আছে আকৌ গুচি আহিলো আগত বহুতে ৰখাইছিলে কৈছিলো নহয় আপোনাৰ ইয়াতে ঠাইটো বেছি পালো ভাল পালো সেইটো কাৰণে বোলো নাই
itu olok. Saki di bawah mulu logoratnya ya sih. Sorry guys, mana logorata ya sih? Sorry. Pada ya sih ZLP mana puja sih jadul ahi guys sih. I feel ahi guys. Tuh mulu logor logorata agak tuh istilah court bar oleh gitu ya. Nah, aku dekilin. Turbo pernah actually. Udah back to thora kita. Back kono pernah thora back to kuno. Cutiya ya bener bagi deh buat tuh. Kamera to direct mobile le lok paisu no guys so finally guys bike set thoi lolu aru e khale yate sagira gi lolu lage o ekdom thinkle lok paisu agor mane vlog tu kiman gi korbo parisu na jano sound quality kene ko aise na jano mane bahut manuhor bhir hoise tu to lok problem ho goise aru eta lage jodi vlog tu sai ase apnalke channel tu subscribe korok aru already 30,000 ho goise so apnalke arlok morom diok boli bhabisu akha korisu aru mor second channel ahi ase sanjay vlog 04 jeto sikhagor ho kotu 04 aru bike or lok logabole baki ase to me logai meli apnalke dekhai asu to direct tat lok pai asu bune jane ko ke ji kone ha gate Boria dui zaba lagi bo. Ane ekstra ke apa nih kobar dui bani boria tap tap kuli boria tuh kobar dokar nih ya tapi ini aram sih. Boria lagi bo. Hei, lu order sih nagi ulai gol, gol gular. Aru, ini kalle. Aduh, ini file main hari hoy, mana nama gor? Ya teh, maksudnya kau jual, ahi takutnya zero kau jual, kau bondi, ya teh jolih thake. Aduh, sakit di bokeh lagi, bah, amih itu peran tuh. Ini file itu main hari hoy, nama gor. Ya teh, pasal time ya, saya gol bokeh nih, jadi hampok. Oh, mana pasal stop? Lock mau, kemarin kan berarti saya pasal stop mana ini? Ya, file stop. Aduh, file stop na guys, maaf, please. Aduh, ini kini iman kini saya aja boleh hukum mau itu apnan kok karena apnan kayak morong dia karena ya boleh hukum mau itu ya sob. Kita gorom kini tuh saya suka polisi, kayak tamam gorom polisi. Kikom, sakitnya kita lain dong. Apa apnan kok cuma dekoy sih? Video tuh enjoy korupsi. মানে কবলে এনার্জি একেবারে নাইকিয়া হৈ গৈছে এনার্জি হেৰাই গৈছে একেবারে Finally guys, sakit lagi di lalu. Aru itu ya, ya deh nanggur bagor kakote asa apna bukor. Jod mana? Uhi no di puli koi. Ekhon no dia sile deh. Uhi no di jod matap dibe ahi bani bohi hat dus sile. He muha do. Porto man itu ya, sudah ko ponsa sakote mana? Jadi ya bohi hat dus sile. He muha do ani bani. Es tanu deh huruk. Mana roha hoise. Aru itu hoise he muha do. Hei mana? Is jenera nih kori rakis ya? Dekha lagi. Jenera nih kori bos turu rakis ya? Oh, itu hoy. Pada dunia kita lihat sih, ya lihat hoy asih. Mahapuruk Sri Sri Madhav Debe Sudha ko pansa sokor dihano dir kakhote isthanote bohidho mahapak mana? Yaitu mana utiye mana bohidho sila? Ami jenenge mana? Jadi aku gawang manu kini gampang jen kondisi sudah ami jenenge kilo port doi bohidho jenenge mana doi sila bos turu. Kakhot apalagi kalau video itu kakhot apalagi kalau mau dekho ya so kene kaya bohidho aja. Itu positif dunia kita dekho ya so malah. Kuli pak actually nuari bos aja. Tuh aku kibagi kibi asa. Tuh manu halgan nazaru. Apalagi jadi jane lop kahini tuh kobo ya jadi juara kun bay saya sih. Obviously juara bohut kini saya sih. So, tapi jauh, aku mah hifal lagi pani aru kibagi bi asa niki. Kita nu pukul ya sih, aku mah parkir pada sih foto sebelum dua hari malu apalagi aku deh kah, tuh bolak balik. Kalau mau jago pukul itu kali, ya teh hoy. Bangki kali huma boleh ya teh nidi bo. Teh masa sulai beli kaca panai itu jatuh setelah terah. So, dekat aku mau hamba bayi nih hoy. Kau ama, siapa pukulnya? Tuh balik lagi. Tuh parkolnya isu. Lo road tuh di sana, aku suka ibu pernah ikut beri adik darah gue sih. Kalau problem gue sih.
দুখনমান ফটো চটো মাৰি লওঁ, আপোনালোকক অলপ দেখাওঁ। সেইকেইটা ক'ত গ'লকৈ মই বিচাৰিব লাগিব, চ' বিচাৰি মেলি আপোনালোকক লাষ্টত ইয়াৰ যিটো বুৰঞ্জী বা আপোনালোকক অকণমান কৈছিলোঁ থুলমূলকৈ, যদি পাৰোঁ ভালকৈ ক'ম। আৰু বিশেষকৈ মইনাপুৰীয়াটো ক'বলৈ থাকিলে আমাৰ ভক্তসকল, সেয়া বাবা তোমাৰ পৰিচয়টো দি দিয়া। মই শিৱসাগৰ ল'ৰা, শিৱসাগৰ ইয়াত কি ক'ব আহিছা? ইয়াতে উৎপাত উদ্ভণ্ডালি। তুমি গাৰ্লফ্ৰেণ্ডৰ লগত আহিছিলা ন? কেনে গ'ল তাই? আমাৰ হাৰিয়া ল'ৰাত নহয় না, ধেমালি কৰিছোঁ। বিটটো এনেকৈ যাব গম পায়, খেতি অলপ ধেমালি এনেকৈ মাজে মাজে কৰি থাকোঁ আৰু, তেতিয়া আপোনালোকৰ অলপ হেৰি হ'ব। দিছ ইজ বান্দৰ দেখুৱাই লাভ নাই আপোনালোকক, কাৰণ আমাৰ বান্দৰ দেখিয়ে থাকে ব্লগত, ইটোৱে সেইটো ভিডিঅ' বনাই থাকোঁতে দেখিয়ে থাকে বান্দৰ দেখিয়ে থাকে। তো আকৌ আজি দেখোঁ আৰু প্ৰসাদৰ কাৰণে পলিথিন লৈছোঁ। এয়া দাদাই দি আছে, থেংক ইউ। ইমানখিনি তেওঁলোকে নিষ্ঠা সহকাৰে কাম কৰি আছে, চ' সকলোকে এইটোৱে অনুৰোধ জনাইছোঁ, শৃংখলাবদ্ধভাৱে ধুনীয়াকৈ কামখিনি হৈ যাওক বুলি আশা কৰোঁ। আৰু মোৰ সময়ত কিছুমান বিতৰ্ক হ'ল, বাদ দিয়ক আৰু, এইখিনিতো হৈয়ে থাকে আৰু। মানে এতিয়া মানুহ নাই, অথনি দেখিছোঁ বহুত মানুহ আছে। কিহৰ কাৰণে লাইন পাতিছা তোমালোকে ভাইটি? প্ৰসাদৰ কাৰণে আহিলোঁ, যেতিয়া কিবা নিয়ৰটো ত' আপোনালোকক এতিয়া দেখাবলৈ সক্ষম হওঁ নে নহওঁ মই নাজানো। যিভাগ অক্ষয় বন্তি যেতিয়া মহাপুৰুষ মাধৱদেৱে সিদ্ধ পঞ্চাছ সকলে যিভাগ বন্তি জ্বলাইছিলে, সেই বন্তিভাগ অকণমান আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম। কিমান দূৰ সফল হওঁ বা সফল নহওঁ মই নাজানো, আপোনালোকক অকণমান আশীৰ্বাদো ল'ম আমি, আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিম। আৰু এইটো হৈছে সেইটো নামঘৰ, সিয়ে আৰু এইভাগ প্ৰথমৰ পৰাই আপোনাৰ এনেকুৱা পিতলৰ বা কাঁহত হেৰিয়াত আছিলে নেকি? সেয়াতো পিতলৰ নাছিল, যেতিয়া আছিলে মাটিৰে আছিল, হয় মাটিৰ আছিল, কিন্তু তাক আমি সেইটো এতিয়া যুগ লৈ যুগলৈ আগত এটা সৰু এনেকুৱা চাকি আছিলে, সেই চাকিগছে এইটো যথেষ্ট নহয়, হয় এতিয়া আমি সেইটো তাক প্ৰসাৰ কৰিবৰ কাৰণে স্থানটো একেটাই থাকিল, সেইটো স্থানতে বা মহাপুৰুষজনে তাতেই বনাইছিলে, জনাইছিলে তাতেই আমি তাক, যদিও হৈছে চাকি ডাঙৰ কৰা হৈছে, ডাঙৰ কৰা হৈছে হৈছে যদিও স্থান সেইকণে, স্থান সেইকণে পন্তি কেইগছে বুলি ক'ব গৈছে। আৰু এইটো মাটি আজিও আজিলৈও পকা কৰা নাই? ন সেইটো পকা নাই, পকা নাই, পকা আমি টাইলছ লগোৱা বা সেইটো, কাৰণ মানে এইটোৱে যে মহাপুৰুষজনে সেই তেতিয়া মাটিতে কৰিছিলে, সেইকাৰণে আজিলৈকো এই বৰ্তমান সময়ত যদিও আধুনিকতা আহিছে, যদিও আধুনিকতাই মানে হেৰি কৰিছে, এইখিনিত আপোনালোকৰ টাইলছ দিছে, কিন্তু সেইখিনিত স্থান মানে টাইলছ লগোৱা নাই, কাৰণ মহাপুৰুষজনাই সেই তেতিয়াই মাটিতেই, সেই মাটিতেই মানে অক্ষয়বন্তি জ্বলাইছিলে আৰু নামঘৰ স্থাপন কৰিছিলে, সেইবাবেই তেওঁলোকে আজিও তাত টাইলছ লগোৱা নাই, আধুনিকতাৰ পৰশ তাত পেলোৱা নাই। সেইটোৱে আৰু আমি মাটিয়ে কৰিলে লিপা হয়, হয় লিপা হয়, কিন্তু টাইলছ দিলেতো লিপিব পৰা নহ'ব, হয় গুৰুজনাক তেতিয়া অপমান নকৰা নিচিনা হ'ব, হয় যুগলৈ এতিয়া আমি এইটো নতুন কৰিবই লাগিব সাজ পৰ্যায়, কিন্তু সেই যিখন স্থানীয় জেগা তাত আজিও সেই মাটিৰ বাবে আছে আৰু ভৱিষ্যতেও থাকিব, তাত কোনোদিন পকা বা নকলে নতুন হ'লে কোনো প্ৰশ্ন হ'ব নহয়। আমি ইয়াৰ দ্বাৰাই সকলোকে আহ্বান জনাইছোঁ, আহক সকলোৱে আহি পেলাই ইয়াত চাওক, আমাক দিহা পৰামৰ্শ দিয়ক, উপদেষ্টা সকলো আহক আহি পেলাই আমাক এই কৰ্মত দিহা পৰামৰ্শ দি মোৰ দিহা পৰামৰ্শৰে যাতে আমাক আৰু এই অনুষ্ঠান ভাগে আগুৱাই নিব পাৰোঁ, আমি যাতে এই অসমতে নহয় তথা ভাৰততে নহয় অন্য দেশ দেশান্তৰলৈ যে আমাৰ এই দুজনা গুৰুমা আমি দিব পাৰি দিব পাৰোঁ, আৰু আমাক এই দিহা পৰামৰ্শ দি যেতিয়া আগুৱাই নিয়াত আমাক সহায় সহযোগ্য সমস্তকে আমি আহ্বান জনাই বহুত বহুত ধন্যবাদ আপুনি ইমানকণ আমাক মোক কোৱাৰ কাৰণে, বহুত বহুত ধন্যবাদ। ফাইনেলি গাইজ হৈ গ'ল, ইয়াতে ভিডিঅ' চিডিঅ' অকণমান কৰিলোঁ, আপোনালোকক দেখালোঁ অক্ষয়বন্তিৰ বিষয়ে, আপোনালোকক ক'লোঁ, ত' ভিডিঅ'টো অকণমান মৰম দিব বুলি আশা ৰাখিছোঁ। আৰু বৰ্তমান এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰক। ঢেকীয়াখোৱা পাখিৰ বাবে এইটো এটা মেলা যেন হৈ পৰিছে চব চাৰিওফালে।
মেলা যেন নহয় একচুয়ালি মেলাই হৈ পৰিছে আৰু পুনৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ মই সাহসজী বৰগোহাঁই আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ লগতে এটা কথা 30,000 হৈ গ'ল তাৰ কাৰণে বহুত বহুত ধন্যবাদ একচুৱেলি হ'ল নাই মই এতিয়ালৈকে গম নাপাওঁ দেই তো ওচৰ পালেহি হ'ল যেন লাগিছে তো কিবা এটা খাওঁ তাৰপৰা ঘৰত যাওঁ যদি এতিয়ালৈকে ভিডিঅ'টো চালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ লগতে চেনেলটো যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি যাবলৈ কিন্তু একেবাৰে নাপাহৰিব পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ মই সাহসজী বৰগোহাঁই আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ ৰং বাই বাই জয় হায় অহ।